ৰাতি মই হেতৰ ঘৰত হৈ আছো তেতিয়া বাবু আহিছে অ তাৰপিছত আহি পলাই ইয়াতে মোক মাতি আছে ক উৰ্তু তৰ হেৰি হৈ গল ঘৰ সৰ ভাঙি দিলে মই কৈছো বোলে কোনে ভাঙিছে ক বাবু ভাঙিছে তাৰপিছত মই উঠি আহিছো আহি পলাই চাইছো সব ভাঙি সারি শেষ কৰি দিলে কি কি অনিছে কৈছে ধান চা ধান হেৰি কৰিছে চাউল আছিলে এক বস্তা ধান আছিলে চাৰি বস্তা আৰু চকী চৌকেছ এইবিলাক সব ঘৰ চৰ সব ভাঙি দিলে বেৰ চেৰ সব পেলাই দিলে হাতী কেইটামান আহিছিলে গম পাই নেকি হাতী হেৰি পাঁচটামান আহিছে পাঁচটামান আহিছিল ন অঁ চাইকেল ভাঙিলে চাইকেল চাইকেল লাইট এনেও দি থৈছিলে লাইনৰ লাইট।